ইফালে চাওক এটা ইমান কিউট বাইক এটা দেখাবলৈ ইফালে মই এইটো বাইকটো আজি ফার্স্ট টাইম দেখা পাইছো চুরে যিমানে চুর নকৰে কিয় যিমানে বস্তু চুর নকৰে কিন্তু নিজৰ কপাল নহয় এটো কোনেও চুর কৰিব নোৱাৰে এইটো ড্ৰেগন আছিলে ন ড্ৰেগনৰ তোৰ হালাতটো চাওক হালাত একদম বেয়া হৈ গৈছে যেটো আগ ঐ থ্যাংক ইউ বল মা থ্যাংক ইউ বল থ্যাংক ইউ ভাই থ্যাংক ইউ ওর বহুত কুছ বলনা থা নেই বলে কা আমি কোন কোন বহুত কুছ বলনা থা নেই বলে কা আমি মে দুটা টেল চুর আৰু মানে গুটে ডিল তো দিছে ই কোন কোনে মানে ট্রাফিক থাকে গুৱাহাটী খনত তাস ঘৰৰ পৰা উলাই হ' ভাই ओ मेरे रांझे बता दे मैं हे गाइस दिस इज कुकु वेलकम बैक टू अनदर ब्लॉग तमो गोस टू सिरस वर्ड गेरेज और तासा सिरस वर्ड टाटे लो तासा को आमी एता बेलेक जको जबो लिगो जाओ आ जाओ आ जाओ लड़का ब्यूटीफुल मालिक बेता है उडर में लड़की देखे मोबाइल में आजकल न मैं कथा कथा शायरी मारा गिस कोई पहले हमारा सिरस बाइक ले लो हरिटा गोस आमी बोर बारी फायर तो घुमे पिसले राइड गोसले हमर लोग अपर असम जाते तो ऑयल सील तो फटी गोसले तासा ऑयल सील तो बनाइसले तासा को गोसले मेघालय राइड मेघालय मेघालय राइड कम्प्लीट हो गल हिटर तपसर मेघालय राइड पर अहर पीछते आको ऑयल सील तो बोले फाटी थी तो सीकार लै लैस इफाले ऑयल और ऑयल सील लैस कि लैस सिरस भाई ऑयल सील और ऑयल तो ये आस ऑयल सील और ऑयल दूटा लै लैस धुनिया के जाओ आम बरबारी तक ठीक कर बैक बोले इतना भाई कौनफाले जाओ बेलतला गलो पाम ट्राफिक तो ये गलो पाम ट्राफिक जो हाथीगा हो जाओ बट इफाले गले अलमान कम पाम जो बेलतला जाओ अलग बेसि पाम तो ये जाओ गणेशगुरी जाम ब्रिजर तले तेल हेंगराबारी है डायरेक्ट बरबारी उलवा पड़ी ना इफाले आपको नारिंगी जब लगे नारिंगी है आपको इफाले बोले बहुत खी लंग हो जाए तो ये आराम आराम से शर्टकाट मारी जाम और ये अलमान ट्राफिक तो कम पाम जन लगे सीफाले अलग लगा के बहुत बेसिये ट्राफिक हो जाए यू टाइम मोर ना ऊल्ब मने ना जाए इमान ट्राफिक थके गुवाहाटी तेज घर पर ऊल भाई गाड़ी एन ओ बच्चा लै जा तो बेक सैडे बुझीस अरे यार कि हल ओ भाई बच्चा लै जा भलदरे चला गाड़ी इतना तो लागी गल है निजर तो जीवन तो नसा बच्चा कटार तो जीवन तो सा भर पर हाँ आसे इमक लै जाए कि मानु रे इफाले चुआ तुआ ना डायरेक्ट आराम से इफाले काटि दी गाड़ी ये मात्र लागिले है दु मिनट लेट हम एक नो बट क्या जो हो जाए बहुत खी रिक्स हो जाए बुझी ना किसान मानु ये कथा खुरा पूरा चाही आस ना जाए ना जाए डांगर सेंडल तो ओ ये गुशी जा ना जाए कि मोर जो हेंडल आस हेंडल तो बहुत डांगर है इफाले ऊल्ह ना लगे जाए गलो रास्ता जो एने टाइम मैं मानु पा जाए ना क्या डील खुश हो जाए इतना मोर मैं मुड तो अफ हो गए तरह आंकलजनक लग पाए धेमाली करलो मुड तो भल हो गए अपनी रास्ता ऊल्ब ना तो बहुत धरण मानु पा किसान मानुक लग पाले अपना मुड बेह हो जाए किसान मानुक लग पाले अपना मुड भल हो जाए इमान ट्राफिक लगे इफाले आगे सब गोटे ट्राफिक जब नारे और इफाले मोर बेक साइडो भले खी ट्राफिक लगे आस सब फिर ट्राफिके ट्राफिक इमान बेसि ट्राफिक आसे क्या कर हाथीगाव चारियाली तरह आम बेलेगे रोड लैस इफाले गली गली जब लगे इतना तो स्कूल टाइम ना और स्कूल टाइम और अफिस टाइम ना बहुत बेसि ट्राफिक है यू रास्ता ठीक है सीमान ट्राफिक ना सीफाले जो आलोलैक नपालोंखे इफालों धुनिया के राइट साइड लम दिसपुर हम दिसपुर होने ऊल्ह जा सीफाले आए सके इतने आम हाथीगाव स्कूल पार नोलो इफाले फ्लाईवर तो ना इन जाम ना इफाले किसुट साल लगे और ये मैंने आने लगे और देन कौन आसो दे गुवाहाटी आसने गुवाहाटर बाहर आसो धरव नो तो किस चालिया बन से तक जी बना जो रोडर फल डांगर हम बोले शुना मते और बट जो मोर भूल हुआ ना तेहला बोले गुवाहाटर सबसे डांगर हम एखी पाले क्या एनक टाइप लगे जाए दिल्ली गुड़गाव आसे निकी तेक टाइप इतना आम बाहर मोटर ब्लगिंग सैडे टाइप देखा पाओ ब्रिज बिल्कुल सेम आम गुवाहाटीन पास मैंने एनक नागे जो गुवाहाटी ब्लक कर गुवाहाटर बाहर क्या दिल्ली मुंबई ब्लक कर अंकुल सिग्नल लगा रहा है लेफ्ट साइड में लेकिन जा रहा है राइट साइड में वाओ साला एनुका कन्फ्यूज लगा दी ना सीधा मैं तक घूरा गुस्सू ये कैसे नयनपुर हो जाओ नयनपुर हम आपको उल्टा हो जाए बेले कन्फ्यूज मानु रे तयू कहे इतना कन्फ्यूज मेरे भैया हम इते घूरा पाल आराम से आको आम इफाले आगत गई कि घूराई मैंने दूटार कन्फ्यूज हो सी कैसे नयनपुर हो गए शर्टकाट मैं कैसे इफाले बरबारी हो गए शर्टकाट नयनपुर हो गए तो बरबारी लगे तो सेमे कथ कसम इफाले और डेन्जारे जाम लगे ये आगत क्या बनवा सके कबाद सुम लगे ना एन गाड़ी आब ना ये लगे सब फाले लेथा लेथा सीखे आराम आराम से इतने आको लेथा पा गलो मेरा जो रिलेशनशिप है वो मेरा रिलेशनशिप बन गया ट्राफिक के साथ इसलिए आप लोगों को मेरा जो भी ब्लॉग आता है ना इस ब्लॉग में आप लोगों को ट्राफिक तो दिखाई देगा इतना सा भी हो ट्राफिक तो दिखाई देगा बिकॉज मेरा रिलेशनशिप जोड़ गया है ट्राफिक के साथ हिंदी चैनल खुलम भाई तो ये अलमान हिंदी ट्राई करो तो जो खुल कमेंट कर बहुत जल्दी हिंदी चैनल खुल लम जा जाने डाँर डाँर गाड़ी पीछे पड़ जाओ ट्राफिकर टाइम तैयार कब नागे और लगे
ভাগরে নহলে উপায় নাই যদি তার পিছতে দেখো ন লাহে লাহে এটি বলবো মানে লাহে লাহে আর মানে ধুলি খুবাই নয় এইবিল গাড়িয়ে বেয়া কামড় লেগে যায়। তো ফাইনালি গাইজ আমি আমি পৌঁছ গে হেঙ্গরা বাড়ি মে থাড়া আগে মিলে গা বোর বাড়ি উধার পেয়ে আমার দোস্ত আমির ভাই ওর কঙ্কন ভাই তো দেখলে তাও ড্রেগন কা হালত বিক্যা হো রায় জাস্ট ট্রাই করি আছো হিন্দি ব্লগিং করিব কারণে। ফাইনালি গাইজ আহি পালো মোটর টর কারো ফেলে আছে আমার সকলোরে মরমর আমির ভাই আছিল বলে আমির ভাই মানে আমার আহাত অলমান লেট হয়ে গেল বোরিং হয়ে গেল এখানে মানে গুছি গেল রুমত কিবা কিবা খাব গেছে ভোক লাগিছে বলে তার আর মেঘালয়ার রাইড টু কেন কাটি দিলে বরফ বাট ব্লগ ব্লগ এটা আছে ব্লগ আহিব আকো নেটওয়ার্কর প্রবলেম অলমান আছে কোন কোন জিও চলাই সেইটোর কারণে রাইড টুর কেনকা লাগিছে রাইড টু খুব ভাল লাগিলে রাইড তো মেঘালয় করিছো আগত তো সেইটো কারণে মেঘালয় আমার উসরে হয় বেশি দূর নয় মন গলে যা যায় আর বাট লগর খাতির গৈছে কোন কোন তো বহুতবার গৈছে আগতে তো সেইটো কারণে আর ভাল লাগিছে আর যোনখিনি দেখাব গৈছিল সেইখিনি মানে দেখাব নোৱাৰিলো একচুয়ালি যোনটো ক্লিয়ার এছি থাকে আমার যোনটো ক্লিয়ার ওয়াটার সেই ক্লিয়ার ওয়াটার নাপালো বৰষুণৰ কাৰণে বাকি তো আমির ভাইয়ের বাইকও ঠিক হয়েছে তো এইফালে বাইকের যে ড্রেগন আসলে না ড্রেগনের যে হালতটা সব একদম হালত একদম বেয়া হয়ে গেছে ওর যেটা টায়ার আসলে টায়ার তো খুলে এইফালে ধরেছে দুটো সাসপেনশনও খুলেছে এইফালে সিরাজ ভাই আহিয়ে আমির ভাইয়ের বাইকের পর তেল চুর করিয়েছে তেল লোব আসলে ইমান দূরের পর তেল কেনকে চুর করে দেখা আসি ইউটিউবার আপলোড হওয়ার তেল কেনকে চুর করে চাই লোক তেল যদি আপনাদের চুর করবো না জানে সিরাজ ভাইয়ের পর শিকি লোব আর সাপোর্টার আছে ধনজিতও আছে দুটা তেল চুর আর মানে গোটে ডিল তো দিছে ই কঙ্কনে সিহতক মানে ডিল তো দিছে সুপারি দিছে 30 টাকা কাবাক লাগিলে আহি গলে 30 টাকা বিক্রি করবা তেল একচুয়ালি তেলের বহুত দাম হয়েছে ন এইবিল নকরি আর কি করবো ন তেল উলিয়েছিলে তেল তো উলনি এটা কারণে উলিয়েছে এইবিল যেগুলো দেখা হয়েছে দু সাসপেনশনের যদি ওয়াশ করাব কারণে সিহতে তেতিয়ার পর যুঁজি আসলে তেল ওলাব কারণে কিন্তু পারা নাই সিরাজ ভাই আর ধনজিৎ ভাই মানে এক্সট্রা এটা খিলাড়ি হয়ে ইহতে আগতে মানে এক্সপিরিয়েন্স আছে ইহতর বহুত কিনে সেইকারণে পারছে ইহতে মোৰ হেলমেটটোৰ লগত টাইগাৰৰ যিটো কালাৰ আছে পুৰা মেচিং কৰি আছে চাওক ইয়াতে যি যি কালাৰ আছে তাতো আছে চেম বাট ইয়াতে ৰেড নাই যদি ৰেড অলপমান থাকিলে ৰেড আছে বেক চাইডত লাইটটো যদি ৰেডো থাকি গ'ল হয় ন সেইফালে অলপমান তেতিয়া পুৰা ট'টেলি চেম হৈ গ'ল আৰু এইফালে চাওক এটা ইমান কিউট বাইক এটাও দেখাবলৈ এইফালে মই এইটো বাইকটো আজি ফাৰ্ষ্ট টাইম দেখা পাইছোঁ মানে ৰিয়েলত আগতে দেখা পাইছোঁ এনে ফটোজবিলাকত আৰু ভিডিঅ'জবিলাকত হেল্ল' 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 আৰু ইয়াৰ পৰা দেখা দি আছোঁ কি কি বাইক আছে ওপৰত সেইফালে টাইগাৰ টাইগাৰ সেইফালে হিউচাং আৰু বহুতকেইটা বাইক আছে আৰু ইয়াৰ ভালেখিনি বাইক চাৰ্ভিচিং হয় আপোনালোকৰ যদি ছুপাৰ বাইক আছে যদি চাৰ্ভিচিং কৰিব প্ৰব্লেম আছে ইয়াতে চাৰ্ভিচিং কৰাব পাৰে। ফাইনেলি গাছ দি দিলোঁ ড্ৰেগনক বাই বাই মোৰ সবচে ভাল লাগিছিলে এইটো ষ্টিকাৰটো আছাম লাভ ফ্ৰম আছাম গোটেই আমাৰ যিটো অসমৰ মেপ আছে সেইটো দিয়া আছে ইয়াতে আৰু আমিৰ ভাইৰ যিয়ে হওক গ্ৰাফিক্সটো ভাল লাগিছে এইটো বাইকটো ইয়াত দি দিওঁ বাই বাই ভাই কংকনৰ ৰুমত গৈছে কংকনৰ ৰুমৰ পৰা আহি লৈ যাব যেতিয়া ঠিক হৈ যাব টাইম লাগিব বুলি কৈছে তো সেইকাৰণে আমি ইয়াতে ৰখি নাথাকোঁ আৰু ওলাই দিওঁ মোৰ ভোক লাগিছে ৰাতিপুৱাৰ পৰা মই একো খোৱাই নাই এতিয়া 3:30 বাজিল মই উঠিছোঁ আজি 12টামান বজাত কাৰণ যিটো লাষ্ট ব্লগ আছে সেইটো মানে ৰাতি এডিট কৰিছিলোঁ এডিট কৰোঁতে কৰোঁতে মোৰ 3:30 বাজি গৈছিলে সেইকেইদিন যিমান পাৰোঁ ডেইলি ব্লগ দিবলৈ ট্ৰাই কৰিছোঁ সেইকাৰণে অলপমান কষ্ট হৈছে কাৰণ কষ্ট হ'ব একো নাই যদি কষ্টৰ ফল পাওঁ তেতিয়া ভাল লাগে তো সেইকাৰণে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিওঁ এতিয়াতো 90,000 হ'ব আৰু তাৰপিছত বেছি নালাগে আৰু 10,000 লাগে তাৰপিছত হৈ যাব আমাৰ 100K ফেমিলি 100K মিনচ এটা চেঞ্চুৰী যেতিয়া এটা চেঞ্চুৰী হ'ব তেতিয়া আমাৰ ডাঙৰ এটা ফেমিলি হ'ব ডাঙৰ ষ্ট্ৰং ফেমিলি এতিয়া এটা ষ্ট্ৰং ফেমিলি হয় তাৰপিছত যেতিয়া 100K এটা নাম্বাৰ থাকিব আমাৰ লগত তেতিয়া ভাল লাগিব আপোনালোকৰো ভাল লাগিব তো সেইকাৰণে যদি তো সেইকাৰণে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এতিয়া জলদি কংকনৰ ৰুমত যাওক কংকনৰ ৰুমত গৈ মোৰ যিটো ৰেইনকোট আছিলে ৰেইনকোটটো চেমি ভাই লৈ গৈছিলে ৰেইনকোটটো লওঁ তাৰপিছত আকৌ ঘৰত যাওঁ ৰাইট গাইজ ফাইনেলি যিটো ৰেইনকোট ল'ব লগা আছিলে ৰেইনকোট লৈ ল'লোঁ হয় থেংক ইউ বল অমা থেংক ইউ বল ওর বহুত কুছ বলনা থা নেই বলেগা আমি কঙ্কন বহুত কুছ বলনা থা নেই বলেগা আমি মে এগু নাই চলো এইটো গৈ থাকো আৰু আৰু কংকনৰ বোলে বাইকৰ কিবা কাম আছে বোলো চলো এতিয়া জলদি চাই ঘৰত যাওঁ ঘৰত গৈ মানে ভাত খাওঁ বহুত বেছিয়ে ভোক লাগিছে আৰু সিরাজ ভাইৰো এতিয়া 1 তাৰিখ কৰিব টাইম আহিছে তো এইখিনি আছিল আজিৰ ব্লগ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব আৰু হিন্দী ব্লগ ট্ৰাই কৰিছোঁ অলপমান আৰু যদি এইটো চেনেলত আপোনালোকে এটা হিন্দী ব্লগ বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব এইকেইদিনৰ ভিতৰতে এটা হিন্দী ব্লগ বনাই দিব লগ পাইছোঁ এটা ধামাকাৰ ব্লগৰ টিল দেন বাবা এটা লাভ ইউ অ'